এটা কথা আপোনালোকে মনত ৰাখিব, এটা পৰিয়াল আৰ্থিকভাৱে কেতিয়াও আগবাঢ়ি নাযায় যদি সেই পৰিয়ালটোত যিমান বস্তু আছে সদস্য সিমান খাব পৰা হ'ব লাগিব। তাতকৈ যদি বেছি হয় পৰিয়ালটো কেতিয়াও চলিব নোৱাৰে। আজি আপোনালোকে চাব, আজিৰ আধুনিক যুগত স্কুলত ল'ৰাক পঠাব লাগে, অমুকত পঢ়াব লাগে, এটা পৰিয়ালে দুটাতকৈ ল'ৰা ছোৱালীক ভৰণ পোষণ দিব নোৱাৰে। কৈও লাভ নাই, কোনেও নোৱাৰে। তৃতীয় ল'ৰাটোক নোচোৱাকৈ পৰি যাব, তাৰ কি হ'ব কোনো ঠিক নাই। সেইকাৰণে আপোনালোকে আমাৰ আত্মসহায়ক গোটবিলাকক বেংকৰ কথা কোৱাৰ লগে লগে দুই তিনিটা আৰু কথা বুজাব লাগে। কেইদিনমান আগতে মই নগাঁৱত গৈছিলোঁ আমাৰ ফ্লাডৰ কেম্পত। 16 বছৰীয়া ছোৱালীজনী পালোঁ, 3টা বাচ্চা পেটত লৈ ঘূৰি আছে, কোলাত লৈ ঘূৰি আছে। এতিয়া সেই ছোৱালীজনীৰ কি হৈছে, নিজেও কোনো গোটত যাব নোৱাৰে, 3টা বাচ্চাক স্কুলতো পঠাব নোৱাৰে। আৰু সেই ছোৱালীজনীৰ কি হ'ব যে গিৰিয়েকে কষ্ট কৰি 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 যেনে তেনে যিকেইটা উৎপাদন কৰিব, সেই টকাকেইটা দি কোনো এটা ল'ৰা ছোৱালীকে আমি ভাল কৰি চাব নোৱাৰো। যদি মোৰ সঁচাই টকা আছে মই 3টাও জন্ম দিম, কিন্তু ঘৰত যদি মোৰ পইচা নাই, ঘৰত যদি মই নিজে কষ্ট কৰি চলি আছো, তাতকৈ 2টা ল'ৰা ছোৱালী হওক, সিহঁতক মই ডক্টৰ ইঞ্জিনিয়াৰ নকৰো কিয়? সেইটোহে ভাল কথা। গতিকে আপোনালোকে কথাৰ মাজেদি ৰাইজক ভাল কথাবিলাকো আপোনালোকে বুজাই থাকিব, কাৰণ আপোনালোকৰ কথা আই মাতৃসকলে শুনে যে তই এনেকুৱাত কিয় আহিছ, তই এইটো কৰিবিচোন। আমাৰ আশা বাইদেউসকলৰ মিটিঙতো মই কওঁ, আপোনালোককো মই বুজাই দিছো যে আমাৰ সমাজখনত স্থিৰতা কেতিয়া আহিব, যেতিয়া ছোৱালীয়ে সময়ত বিয়া কৰাব। যিমান ল'ৰা ছোৱালীক আমি খুৱাব পাৰোঁ সিমান আমি ল'ৰা ছোৱালী জন্ম দিম, আৰু প্ৰত্যেকজন ল'ৰা ছোৱালীক আমি শিক্ষিত কৰিম। আজি আপোনালোকে যিখিনি টকা উপাৰ্জন কৰে, এতিয়া ল'ৰা ছোৱালীৰ মেক্সিমাম টকা আপোনালোকে পঢ়াতে খৰচ কৰে। যিখিনি স্বামীয়ে আনে আপোনালোকে ইনকাম কৰা টকাকেইটাও ঘৰত দিয়ে বুলিহে ল'ৰা ছোৱালীকেইটা ভাল স্কুলত যাব পাৰিছে বা পঢ়িব পাৰিছে। এনেকে যদি আমাৰ প্ৰত্যেকগৰাকী মহিলাক যদি আমি শিক্ষিত কৰি তুলিব পাৰোঁ, তেলে আমাৰ সমাজখন বহুত সোনকালে বদলি হৈ যাব, সময়ে নালাগিব। মই উদাহৰণে দিছো যে আজি কিমান দিন, এক প্ৰকাৰ ক'ব গ'লে মই ধেমালিৰ ভাষাত কৈছো যে আগতে 15 আগষ্ট আহে, আলফাই বন্ধ এটা দি দিয়ে, মানুহে আলফাৰ বন্ধতে হওক কিবা কাৰণে হওক ৰাস্তাতে নোলায়। এবাৰ নাৰী শক্তি ওলাই আহিলে, পতকালৈ ক'ত কি নোহোৱা হৈ গ'ল, চব ওলাই গুচি আহিলে। গতিকে আপোনালোকে যদি মানুহক ভাল কথা বুজাব খোজে, মানুহে ফটক কৰি বুজি যাব যে ল'ৰা ছোৱালী আমি ইমান জন্ম দিম যিমান আমি পঢ়াব পাৰিম, ল'ৰা ছোৱালী আমি যিমান জন্ম দিম যিমান আমি খুৱাব পাৰিম, আৰু কোনো ল'ৰা ছোৱালীকে আমি স্কুলৰ বাহিৰত নাৰাখো, চবকে আমি স্কুলত যাম। স্কুলত গৈ আকৌ হেডমাষ্টাৰক ধৰিব যে মিড ডে মিলৰটো পইচা আহি আছে, ভাল কৰি খুৱাইছনে নাই, ইউনিফৰ্ম ভাল কৰি দিছনে নাই। আমাৰতো গভৰ্ণমেণ্টে 300 টকা দিছে, 300 টকা দেখোন কি মাৰ্কিন কাপোৰৰ ইউনিফৰ্ম লৈ আহিছ, ভাল ইউনিফৰ্ম দিব লাগিব মোৰ ল'ৰাক, সেইখিনিও গৈ আমি ধৰিব লাগিব। গাঁওখন সুন্দৰ কৰা, প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ দৰে গাঁওখন স্বচ্ছতা কৰি ৰাখিব লাগিব।